হেল্ল' এভৰিৱান, আজি মই ঘৰতে বনাবলৈ লৈছোঁ বেলেগ ষ্টাইলৰ মিৰৰ ইয়াৰৰিংছ। তেন্তে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে এয়া লৈছোঁ 5বিধ বেলেগ ষ্টাইলৰ মিৰৰ। ফুলিযোৰৰ ডিজাইন অনুসৰি প্ৰথমটো ভিডিঅ'ৰ বাবে এইদৰে দীঘলীয়াকৈ এডোখৰ কাপোৰ কাটি লৈছোঁ। প্ৰথমযোৰ ফুলিৰ বাবে মই এই ধৰণৰ মিৰৰ বাছি লৈছোঁ আৰু কাটি থোৱা কাপোৰ দুখৰৰ ওপৰত গ্লু এপ্লাই কৰি এখিলা পাতৰ আকাৰত মিৰৰখিনি এৰেঞ্জ কৰি গৈছোঁ। এপাত ফুলিত মই টোটেল 9টা মিৰৰ ব্যৱহাৰ কৰিছোঁ। ফুলিযোৰৰ আঠাবোৰ ভালদৰে শুকাবলৈ দি মই ইয়াৰৰিংছ হ'বৰ বাবে এইদৰে কাপোৰ দুডোখৰ কাটি লৈছোঁ। কাপোৰ দুডোখৰৰ সোঁমাজত এইদৰে ইয়াৰৰিংছ ভৰাই আঠা লগাই ইয়াক শুকাবলৈ দিম। আৰু ফুলিযোৰৰ বাকী থকা কাপোৰবোৰ কাটি অকণমান জ্বলাই দিম। ইয়াৰৰিংছ আৰু ফুলিযোৰ ভালদৰে আঠা লগাই দিম আৰু আমাৰ প্ৰথমযোৰ ইয়াৰৰিংছ ৰেডি। দ্বিতীয় ফুলিযোৰৰ বাবে মই এই ধৰণৰ মিৰৰ বাছি লৈছোঁ আৰু কাপোৰডোখৰ ঘূৰণীয়াকৈ কাটি ইয়াত আঠা লগাই লৈছোঁ। এযোৰ ফুলিত কাপোৰ দুখৰৰ ওপৰত 7টাকৈ মিৰৰ ঘূৰণীয়াকৈ আঠা লগাই দিছোঁ। ফুলিযোৰক এপাহ ফুলৰ ৰূপ দিবলৈ আমি ইয়াত এটা হাফ কাট মণি আঠা লগাই দিম। অৱশেষত ফুলিযোৰত ইয়াৰৰিংছ এটাচ কৰি দিম আৰু আমাৰ দ্বিতীয়যোৰ ফুলিও ৰেডি হৈ গ'ল। তৃতীয়যোৰ ফুলিৰ বাবে আমি বৰফি ষ্টাইলৰ মিৰৰ বাছি লৈছোঁ আৰু কাপোৰ দুখৰো বৰফি ষ্টাইলত কাটি আঠা লগাই মিৰৰবোৰ এইদৰে এৰেঞ্জ কৰি যাম। ইয়াৰ এপাত ফুলিত 9টা মিৰৰ বৰফি ষ্টাইলত আঠা লগাই গৈছোঁ। আঠাবোৰ ভালদৰে শুকোৱাৰ পিছত প্ৰতিযোৰ ফুলিৰ দৰে ইয়াতো ইয়াৰৰিংছ আঠা লগাই দিছোঁ। ফুলিকেইযোৰ দেখাত ডাঙৰ যদিও ওজনত কিন্তু একেবাৰে পাতল আৰু আমাৰ দ্বিতীয়যোৰ ফুলিও ৰেডি হৈ গ'ল। আহকচোন এতিয়া 4 নম্বৰ ফুলিযোৰ বনাওঁ। 4 নম্বৰ ফুলিযোৰৰ বাবে মই এডোখৰ কাপোৰ ঘূৰণীয়াকৈ কাটি লৈছোঁ আৰু এটা ঘূৰণীয়া মিৰৰ ব্যৱহাৰ কৰিছোঁ। ঘূৰণীয়া মিৰৰটোৰ চাৰিওফালে এই ধৰণৰ মিৰৰ 7টা আঠা লগাই ফুলিযোৰক এযোৰ ছানফ্লাৱাৰৰ ৰূপ দিবলৈ চেষ্টা কৰিছোঁ। এই ধৰণৰ ফুলি বনাবলৈ আপোনালোকে ঘৰত ট্ৰাই কৰিব পাৰিব আৰু যদি কিনিব বিচাৰিছে তেনেহ'লে ডেছক্ৰিপশ্যনত মোৰ নাম্বাৰটো দি দিম, আপোনালোকে তাৰ পৰাও কিনিব পাৰিব। আগৰ ভিডিঅ'টোত মই ক্লেৰ পৰা বনোৱা ইয়াৰৰিংছ ডিজাইন দেখুৱাইছিলোঁ, আপোনালোকে আগৰ ভিডিঅ'টো চাই ল'ব পাৰিব। কোনযোৰ ফুলি আপোনালোকৰ সকলোতকৈ বেছি ভাল লাগিছে কমেণ্ট কৰি জনাব। ফুলিযোৰৰ ছাইডৰ এক্সট্ৰা কাপোৰবোৰ মই প্ৰথমতে কাটি জ্বলাই দিছোঁ। আৰু আমাৰ 4 নম্বৰ ফুলিযোৰ ৰেডি হৈ গ'ল। পাঁচ নম্বৰ আৰু শেষৰযোৰ ফুলিৰ বাবে ব্যৱহাৰ কৰিছোঁ স্কোৱাৰ শ্বেপৰ মিৰৰ। এপাত ফুলিত 16টাকৈ মিৰৰ 4টা লাইনত এৰেঞ্জ কৰি আঠা লগাই ল'ম আৰু ইয়াৰৰিংছটো স্কোৱাৰটোৰ কোনোবা এটা চুকত আঠা লগাই দিম। এয়া চাওক, শেষৰযোৰ ইয়াৰৰিংছো ৰেডি হৈ গ'ল। ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।